ক্রিসমাস দিবৰ বাবে সকলোৱে ৰেডি হৈ আছো। আমি সকলোৱে বাইক লৈ লৈ ওলাইছো। আজি বাপ্তিস্মা কাৰ্যসূচী আছে। আমি বৰ্তমান দিগ্ৰং নদীৰ কাষত সকলোৱে সমবেত হৈছো। আজি বাপ্তিস্মা কাৰ্যসূচী আছে, পেণ্টিকোষ্টেল ডেট। তো ঈশ্বৰৰ অনুগ্ৰহ, এজনী ঈশ্বৰৰ বেটি আৰু এজন ঈশ্বৰৰ বেটাই বাপ্তিস্মা ল'ব। সেই বাপ্তিস্মাৰ বাবে আমি সকলোৱে, আমাৰ অসমৰ যিমান খ্ৰীষ্টিয়ান চাৰ্চৰ লিডাৰবিলাক, সেই লিডাৰবিলাক ইয়াত একত্ৰিত হৈছোঁ নদীৰ কাষত। আৰু অলপ পিছতে আপোনালোকক বাপ্তিস্মাৰ কাৰ্যসূচী দেখুওৱা হ'ব। ধন্যবাদ। আৰু মই যি যি আদেশ তোমালোকক দিলোঁ, সেই সকলোকে পালন কৰিবলৈ তেওঁবিলাকক শিক্ষা দিয়া। আৰু চোৱা, জগতৰ শেষলৈকে মই সদায় তোমালোকৰ সংগে সংগে আছো। দিনে সংসাৰত থাকিব ইমান দিন প্ৰভু ইছু মাছি, তুমি তেওঁবিলাকৰ সংগে সংগে থাকি সহায় কৰিবি, সহায়কৰ্তা আত্মা দি, আৰু তোমাৰ আজ্ঞা বাক্যবিলাক পালন কৰি চলিব পৰা তুমি তেওঁবিলাকৰ জীৱনত তুমি মহিমা কৰি তেওঁবিলাকৰ নামটো জীৱন পুস্তকত লিখি দিবা। যীশুৰ নামত সমৰ্পণ কৰিছো, আমেন। জনম ললে এবাৰ মৰিব, এবাৰ জনম ললে এবাৰ মৰিব, এবাৰ জনম ললে দুবাৰ মৰিব, দুবাৰ জনম ললে এবাৰ মৰিব,
এইটো কেনেকা কথা অলবা বিবিনা, এইটো কেনেকা কথা অলবা বিবিনা, যিশুয়ে তোমাক দিব, যিশুয়ে তোমাক দিব, যিশুয়ে তোমাক দিব, যিশুয়ে তোমাক দিব। বাপ্তিস্মা দিয়ার পিছত আমি এতিয়া আকো পুনৰ ঘৰলৈ যাবৰ বাবে ওলাইছো, আৰু এটা এটাকে লাইন পাতি পাতি গৈ আছে বাইকত। চক কি সুন্দৰ লাগিছে, এইয়া গৈ আছে দুজন দুজনকে গৈ আছে, এইয়া লাইন পাতি পাতি গৈ আছে সকলোৱে। আমি এনেকে বাপ্তিস্মা কার্যসূচী রাখি এটা বর্তমান ঘরলে সকলে গৈছো। ধন্যবাদ।